চাওক মই এটা কথা কৈছোঁ যে কাখনতো যেতিয়া প্ৰথম অৱস্থাত কা যেতিয়া ইণ্ট্ৰডিউছ হৈছিল আমি সকলোৱে জানো যে কাটো বলবৎ হ'ব কথাটো কৈছোঁ সেইকাৰণে কা বলবৎ হ'লে কিছুমানে হয়তো ৰাজনৈতিক স্বাৰ্থত হয়তো কিবা আন্দোলন কৰিব পাৰে গতিকে আজিতো মুখ্যমন্ত্ৰী ডাঙৰীয়া সেই সম্পৰ্কত স্পষ্টীকৰণ দিছে তেখেতে যে কা সম্পৰ্কত তেওঁলোকে মুখ্যমন্ত্ৰী ডাঙৰীয়া আজি কৈছে পেপাৰত পাইছে আপোনাৰসকলে গতিকে কিছুমান মানুহে হয়তো ৰাজনৈতিক দৃষ্টিভংগীৰে এই কথাখিনি হয়তো আন্দোলনৰ দৃষ্টিভংগীৰে ল'ব পাৰিব কিন্তু সেইটো মই নাভাবোঁ যে অসমৰ ৰাইজে এইটোত সহযোগ কৰিব কৈছিল তাৰপিছত অগপ আহি আমাৰ লগত ৰাইজক দিলে তেওঁলোকৰ সমৰ্থন কৰিছে গতিকে মই ভাবোঁ যে যিটো কথা কৈছে সেনেকুৱা কথা নহয় অসমৰ ৰাইজে এইটোত সহযোগ কৰিব কেতিয়াও নকৰে যদি মানি নললেহেঁতেন তেতিয়া তেওঁ চৰকাৰত তেওঁ যোগদান কৰিলেহেঁতেন সেইকাৰণে তেখেত তালৈ গৈছে ইট ইজ নট দে আমাৰ স্বাস্থ্য খণ্ডটোৰ এনেকুৱা ব্যৱস্থা নাই চাওক মই এটা কথা কৈছোঁ যে কাহখনতো যেতিয়া প্ৰথম অৱস্থাত কা যেতিয়া ইনট্ৰডিউচ হৈছিল আমি সকলোৱে জানো যে কাটো বলবৎ হ'ব কথাটো কৈছোঁ সেইকাৰণে কা বলবধৰিলে কিছুমানে হয়তো ৰাজনৈতিক স্বাৰ্থত হয়তো কিবা আন্দোলন কৰিব পাৰে গতিকে আজিতো মুখ্যমন্ত্ৰী ডাঙৰীয়া সেই সম্পৰ্কত স্পষ্টীকৰণ দিছে তেখেতে যে কাহ সম্পৰ্কত তেওঁলোকে মুখ্যমন্ত্ৰী ডাঙৰীয়া আজি কৈছে পেপাৰত পাইছে আপোনাৰসকলে গতিকে কিছুমান মানুহে হয়তো ৰাজনৈতিক দৃষ্টিভংগীৰে এই কথাখিনি হয়তো আন্দোলনৰ দৃষ্টিভংগীৰে ল'ব পাৰিব কিন্তু সেইটো মই নাভাবোঁ যে অসমৰ ৰাইজে এইটোত সহযোগ কৰিব কৈছিল তাৰপিছত অগপ আহি আমাৰ তেওঁলোকে সমৰ্থন কৰিছে গতিকে মই ভাবোঁ যে যিটো কথা কৈছে সেনেকুৱা কথা নহয় অসমৰ ৰাইজে এইটো যদি মানি নললেহেঁতেন তেতিয়া তেওঁ চৰকাৰত তেওঁলোকে যোগদান কৰিলে উত্তৰ কমফৰ্টেবল তাতে হওঁ সেইকাৰণে তেখেত তালৈ গৈছে ইট ইজ নট দে স্বাস্থ্য খণ্ডটোৰ এনেকুৱা ব্যৱস্থা নাই চাওক মই এটা কথা কৈছোঁ যে কাখনতো যেতিয়া প্ৰথম অৱস্থাত কা যেতিয়া ইণ্ট্ৰডিউছ হৈছিল আমি সকলোৱে জানো যে কাটো বলবৎ হ'ব কথাটো কৈছোঁ কা বলবৎ হ'লে কিছুমানে হয়তো ৰাজনৈতিক স্বাৰ্থত হয়তো কিবা আন্দোলন কৰিব পাৰে গতিকে আজিতো মুখ্যমন্ত্ৰী ডাঙৰীয়াই সেই সম্পৰ্কত স্পষ্টীকৰণ দিছে তেখেতে যে কা সম্পৰ্কত তেওঁলোকে মুখ্যমন্ত্ৰী ডাঙৰীয়া আজি কৈছে পেপাৰত পাইছে আপোনাৰসকলে গতিকে কিছুমান মানুহে হয়তো ৰাজনৈতিক দৃষ্টিভংগীৰে এই কথাখিনি হয়তো আন্দোলনৰ দৃষ্টিভংগীৰে ল'ব পাৰিব কিন্তু সেইটো মই নাভাবোঁ যে অসমৰ ৰাইজে এইটোত সহযোগ কৰিব কৈছিল তাৰপিছত অগপ আহি আমাৰ লগত ৰাইজক দিলে তেওঁলোকৰ সমৰ্থন কৰিছে গতিকে মই ভাবোঁ যে যিটো কথা কৈছে সেনেকুৱা কথা নহয় অসমৰ ৰাইজে এইটোত সহযোগ কৰিব কেতিয়াও নকৰে যদি মানি নললেহেঁতেন তেতিয়া তেওঁ চৰকাৰত তেওঁ যোগদান কৰিলেহেঁতেন উত্তৰ কম্পৰ্টেবল তাতে হওঁ সেইকাৰণে তেখেত তালৈ গৈছে ইট ইজ নট দে আমাৰ স্বাস্থ্য খণ্ডটোৰ এনেকুৱা ব্যৱস্থা নাই